কবিতাৰ শিৰোনাম বিহুৱানখনত তই আকৌ ফুল বাচিবি। সৰু ভনী, বিহুৱানখনত তই আকৌ ফুল বাচিবি। তোৰ আঙুলিৰ মূৰত নাচিব সূতা, তই বাতিবি মহুৰা। আয়ে যে তোক শিকাইছিল মহুৰা বাতিবলৈ, ছিঙি যোৱা সূতা যোৰা লগাবলৈ। আয়ে যে তোক শিকাইছিল মাকো মাৰিবলৈ, বিহুৱানখনত ফুল বাচিবলৈ। মমতাৰে উপচাই পেলাইছিল তোক। আইজনী, মোৰ কেনে আছ সৰু ভনী? পিতাই পথাৰলৈ যাওঁতে আগৰ দৰে আয়ে পিতাইক চাহ পানী জতাইনে? পথৰুৱা গামোচাখন কান্ধত তুলি দিয়েনে? দুখতো সুখী, সুখতো সুখী মোৰ পিতাই বৰ মৰম আকৌ লোৱা সৰু ভনী। তই পিতাইৰ কথা মানিবি, আয়ে পাহৰি গলে তয়েই যতনাই দিবি পিতাইক পথাৰৰ জলপান। তই জোনাকৰ সতে ধেমালি নকৰিবি সৰু ভনী, বতাহৰ সতে একেলগে নাহাঁহিবি অকলশৰে চৌতি অনাৰ তলত ৰৈ। চৰাই মাত নুশুনিবি সৰু ভনী, চল পালেই সিহঁতে তোক জোকাব, চল পালেই সিহঁতে তোক চিকুটিব। ৰুনুক জুনুককৈ বাঢ়ি অহা গাভৰুৰ লাজবোৰ সিহঁতে বিচাৰিব তোক। সৰু ভনী, তই আইৰ কথা শুনিবি, তই পিতাইৰ কথা মানিবি, বিহুৱানখনত তই আকৌ ফুল বাচিবি।